এটা ভিডিওটো আৰম্ভ কৰি দিলো, মোৰ শুনিয়ে হোৱা নাই। মই বহুত আগতে এটা ভিডিঅ' দেখাইছিলো, মই লাহে আহিছিলো, এতিয়া মোৰ লাহে আহিছিলো, আজি শাকনি বাৰীখন দেখাব পাৰো কিমান ডাঙৰ হৈছে। তো বোলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে পিছফালে তাৰ কাপোৰ কানি চব ধুই দিলোঁ, ফটা কানি মেলি থৈছোঁ। এইবিলাক আমাৰ শাকখিনি যে দেখাম বুলি কৈছিলোঁ, এই লাইবিলাক ফুলিয়ে গ'ল, ইমান মানে সাৰ পোৱা মাটি নহয় সেইটোপা। আৰু এইফালে মূলা বহুতখিনি খোৱা হ'ল উঘালি, আৰু কেইজোপামান মটৰো দি থৈছোঁ মই। তাৰমানে কেইজোপামান মানে কি হেৰি মায়ে খাবলৈ দিয়া আছিলে, মটৰ গজালি মাৰি গ'ল থৈ দিওঁতে, সেনেকৈ বোলো গজালি মাৰিলে যেতিয়া মই দি দিওঁ, সেনেকৈ দি থৈছোঁ দুজোপামান। আৰু এইজোপা ৰঙালাও, আৰু আছে ৰঙালাও কেইজোপামান দিছে আৰু ইয়াতে, এইখিনি ৰঙা মূলা, এইখিনি আলু। আৰু এইফালে যে ওপৰত কলপাত দেখিছে, আমাৰ মানে ল'ৰাটো হুদি হ'বলৈ আছে নহয়, তো এইখিনিলে মানে হুদি পাতিব, তো ইয়াত কলপাত কাটি থৈছে দেউতাই। এইফালে ল'ৰাটো শুই আছে, উঠাই পিনে গাটো ধুৱাই দিব লাগিব। তাক গাটো ধুৱাই দিলোঁ, তাৰপিছত কাপোৰ কানি পিন্ধাই এতিয়া ফুটটো দিবলৈ লৈছোঁ। কেনেকুৱা ভৰি মাৰিছে দেখিছেনে বাৰু, একদম ফুটছুট দিব নিদিয়ে। বহুত দেৰি এনেকৈ যদি ফুটটো দিলোঁ আৰু যেন তেনে ফুলিও বেকা বেকি হ'ল, কোনে ল'ৰাই যিহে নাচি আছে ক'ৰ পৰা ফুট দিব পাৰি ধুনীয়াকৈ। ফুটো দি দিলো ল'ৰাটোখন, এতিয়া ধুনু ধুনু লাগিছে দেই, ধুনু ধুনু লাগিছে, ধুনু ধুনু লাগিছে, ভৰি মাৰিছে দেখ। এতিয়া সেই খেলি খেলি অকণমান দেৰি এতিয়া শুলেগে, এতিয়া মই ভাবিছোঁ আপোনালোকৰ মূলাৰ চাটনি এটা বনাই পিনে দেখাওঁ, আপোনালোকৰ মূলা আৰু তিলৰ চাটনি কেনেকৈ বনাওঁ দেখাম। ল'লোক মূলা উঘালি আনিলে, সেইফালে গোটেই ফটাখনি পৰি আজৰি হৈ আছে। এইবিলাক কবি ৰুইছোঁ, ডাঙৰ নোহোৱা নাই। এইটো ডাঙৰমূৰীয়া মূলা এটা পালোঁ, ডাঙৰ মানে সৰুৱে আৰু, ইমান ডাঙৰ হোৱাই নাই, মূলাবিলাক সৰু সৰু হৈ আছে। তো অকণমান চাটনিৰ কাৰণে এটাই হৈ যাব, এইটোকে ছিঙি আনি উঘালি আনিলোঁ। এইফালে মই চাটনি বনাবৰ কাৰণে মূলা ধনিয়া কেইডালমান, তাৰপিছতে পিঁয়াজ এডোখৰ আৰু তিল খুদি পেলাই দি দিছোঁ। ভাজি ল'ব তিলখিনি, মই খুন্দা ভজা এইবিলাক দেখাই নাথাকিলোঁ, ভজা তিল আছিলে তাৰমানে, সেইকাৰণে খুন্দি পিনে জাষ্ট দি দিছোঁ, আপোনালোকে ভাজি পিনে দিব। তো সোৱাদ অনুসৰি নিমখ দিছোঁ, তাৰপিছতে ইয়াৰ লগতে দিম নেমু অকণমান চেপি দিম, তেতিয়া মানে খাবলৈ বেছি ধুনীয়া হয় নেমু চেপি দিলে। তো আপোনালোকেও বনাই খাই চাব, এনেকৈ খাবলৈ ভাল পাব। মই ফাৰ্ষ্ট টাইম আজি বনাইছোঁ, খাই কেনেকুৱা লাগে নাজানো, খালেহে গম পাম। তো মই মানে এনেকৈ ভিডিঅ'তে দেখা, সেইটোপা মই বোলো বনাই চাওঁচোন কেনেকুৱা লাগে, আৰু যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো সেইকাৰণে বনাই পিনে আপোনালোককো দেখালোঁ, যদি খাই নাপায় তেনেহ'লে খাই চাব এবাৰ।
এফালে মোৰ কাহি ৰেডি কৰি ল'লোঁ। মাছ অকণমান আছিলে আৰু ৰঙালাও দালি সেয়া ভাজি আছে। ভাত পানী খাই আজৰি হৈ গ'লোঁ, এতিয়া কাপোৰখিনি ভৰাওঁ, তো সি শুই আছে। তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু মূলাৰ ৰেচিপিটো, চাটনিৰ ৰেচিপিটো যোনে যোনে খাই পাইছে তেওঁলোকেতো জানে বাৰু, যোনে খাই নাই পোৱা তেনেকৈ বনাই খাই চাবচোন। ময়ো আজি ফাৰ্ষ্ট টাইম বনাই খাইছোঁ তেনেকৈ, তো খাবলৈ ভালেই লাগিলে, আপোনালোকেও খাই চাব, খাই ভাল পাব নিশ্চয়। ঠিক আছে, তেনেহ'লে আজিলৈ বাই বাই। পুনৰ এটা নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈকে সকলো ভালে থাকক আৰু আমিও যেতিয়া ভাল থাকোঁ আৰু আমাৰ সম্বন্ধও যেতিয়া ভালকৈ থাকে। আশীৰ্বাদ কৰিব সকলোৱে।